নমস্কাৰ আৱাজ দা ভয়েছৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আজি আমাৰ লগত এনেকুৱা এগৰাকী অতিথি উপস্থিত আছে যিগৰাকী অতিথিয়ে খুব কম সময়ৰ ভিতৰতে নিজকে ডিজিটেল ক্ষেত্ৰখনত নিজকে সামাজিক মাধ্যমত চিনাকি দিবলৈ পৰিচয় দিবলৈ সক্ষম হৈছে আৰু ইউটিউবৰ ক্ষেত্ৰখনত প্লে এণ্ড ফুড নামেৰে যিটো ব্লগিং চেনেল আছে সেই চেনেলৰ অ'নাৰ অৰ্থাৎ স্বত্বাধিকাৰী আফ্ৰিন আলফাজ হাই আফ্ৰিন তোমাক আজিৰ এই আমাৰ আৱাজ দা ভয়েছৰ সাক্ষাৎকাৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ হাই নমস্কাৰ প্ৰথমতে তোমাক সুধিব বিচাৰিছোঁ যিহেতু তুমি ইউটিউবৰ ক্ষেত্ৰখনৰ লগত জড়িত আৰু ইউটিউবৰ বিভিন্ন ক্ষেত্ৰত তুমি এতিয়ালৈকে ভিডিঅ' বনাইছা বহুত ভিডিঅ' বনাইছা গতিকে ইউটিউবৰ ভিডিঅ' বনাম বুলি বা ইউটিউব কৰিম বুলি কেতিয়া মনলৈ আহিল বা তুমি অনুপ্ৰেৰণা ক'ৰ পৰা পালা হয় অনুপ্ৰেৰণা বুলি ক'ব গ'লে 2018 চনৰ কথা এইটো তেতিয়া অসমত খুব কম ইউটিউবাৰ আছিলে মানে ব্লগাৰ বুলি ক'ব গ'লে খুব কম আৰু তাৰমানে ক'ৰবাত 3টা বা 4টাহে দেখিবলৈ পায় তো সেই সময়খিনিত ব্লগ মানে কি হয় মই সেইখিনিও নাজানিছিলোঁ তেতিয়া মানে অসমৰ এটা ক্ৰিয়েটৰ আছে জুবেৰ হাছান তেওঁ বহুত পুৰণা ইউটিউবাৰ হয় তেখেতে ব্লগ বনাইছিলে তো মই এদিন এনে জাষ্ট ফেচবুকত স্ক্ৰল কৰি থাকোঁতে তেখেতৰ মানে শ্ৰদ্ধাঞ্জলি কাননত বনোৱা এটা মানে ব্লগ দেখিবলৈ পালোঁ তো তেতিয়া মই দেখিলোঁ যে কি কৰি আছে তেওঁ কিবা কিবি কথা কথা কৈ এনেকৈ বনাই আছে কি বনাই আছে এইবিলাক তো তেতিয়া মই ভাইটিক আহি মই সুধিলোঁ যে এইটো কি বনাইছে কোৱাচোন তাৰপিছত সি ক'লে যে এইটো ব্লগ বুলি কয় ডেইলি লাইফটো ৰিপ্ৰেজেণ্ট কৰি থাকে এইটো তয়ো বনাব পাৰা এনেকৈ ক'লে তো ভাবিলোঁ অঁ এইটোতো ভাল বস্তু নিজকে ব্যস্ত কৰি ৰাখিবৰ কাৰণে এইটো ভাল এটা মানে উপায় আৰু তাৰপিছত এনেকৈ ভাবি মই তেখেতক DM কৰিলোঁ আৰু তেখেতৰ লগত আলোচনা কৰি তেখেতেও ক'লে যে কৰিলে ভাল হ'ব অসমত এনেকুৱা ব্লগ আৰু নাই ট্ৰেভেল কৰা তো তুমি কৰিব পাৰা তেতিয়া মই প্ৰথম ভিডিঅ' এটা আপলোড কৰিছিলোঁ 2018 চনত আৰু সেইটো আছিলে ডেকাথলনত বনাইছিলোঁ মই আৰু সেনেকৈয়ে মই বনাই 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 আজিলৈকে এইখিনি আৰু তুমি যিহেতু 2018 চনতে আৰম্ভ কৰিছিলা তেতিয়া তুমি ইতিমধ্যে কৈছা যে সেই সময়ত চেনেল খুব কম আছিল ইউটিউব চেনেল এতিয়া 2022 চনত বিভিন্ন ইউটিউব চেনেল আহিছে আৰু বহুত চেনেল আহিছে গতিকে এইখিনি সময়ত নতুন চেনেল এটা কিদৰে আগবাঢ়িব পাৰে বা প্ৰত্যাহ্বানৰ চেলেঞ্জেছ কম্পিটিশ্যনৰ যুগটো অলপ বেছি হৈছে ইউটিউবত গতিকে কি ধৰণে আগবাঢ়িব পাৰে বুলি ভাবা হয় প্ৰথম অৱস্থাততো ইউটিউবাৰ নাছিলে বহুত মানে আছিল যদিও খুব কম ব্লগাৰ বুলি ক'লে বহুতে বুজিও নাপাইছিল কিন্তু এতিয়া মানে প্ৰত্যেকৰে ঘৰে ঘৰে 2টা ইউটিউবাৰ বুলি ক'ব পাৰি এনেকুৱা হৈছে আৰু বৰ্তমান সময়ত ইউটিউব চেনেল এটা গ্ৰ' কৰিবলৈ বহুত ইজি হৈ পৰিছে আৰু যদি আপুনি যেনেকৈ কৈছে যে বৰ্তমান যদি চেনেল এটা গ্ৰ' কৰিব লাগে তেনেহ'লে কি কি কৰিব লাগিব মানে তো কনচিষ্টেঞ্চি মানে ডেইলি ভ্লগ দিব লাগিব ডেইলি ভ্লগ আৰু ডেইলি ভ্লগ দিলে মানে চেনেলটো অলপ গ্ৰ' হোৱাৰ চান্স থাকে এনেকুৱা নহয় এটা দিলোঁ আৰু এমাহ পিছত এটা দিলোঁ বা 2টা দিলোঁ আৰু 2 মাহ পিছত এনেকুৱা নহয় ডেইলি দি থাকিব লাগিব কাৰণ ইউটিউবটো এটা তেওঁলোকৰ এটা ডাঙৰ অফিচ এটা আছে তেওঁলোকেও জানে যে কোনটো ক্ৰিয়েটৰে এক্টিভ থাকে কোনটোৱে পাৰিব আগলৈকে তেনেকুৱা তেওঁলোকেওতো পাব লাগিব তেওঁলোকে আমাক যিখিনি দি আছে তেওঁলোকেওতো আমাৰ পৰা কিবা এটা পাব লাগিব তো সেইটোৰ কাৰণে তেওঁলোকে জানে যে কোনটো যোগ্য কোনটো কাম কৰি যাব পাৰিব তো তেনেকুৱা আৰু তো সদায় ব্লগ দিব লাগিব সদায় নোৱাৰিলেও এটলিষ্ট সপ্তাহত 2টা ব্লগ হ'লেও দিব লাগিব তেনেকুৱা আৰু যিকোনো ভিডিঅ' এটা মানে প্ৰথম অৱস্থাত চেনেল এটা গ্ৰ' কৰিবৰ কাৰণে কিবা মানে ভাইৰেল টপিক এটা বিচাৰিব লাগিব ভাইৰেল টপিক মানে অসমত চলি থকা কিবা ট্ৰেণ্ডিং বস্তু আপুনি যিকোনো উপায়ে সেইটো মানে কৰাব লাগিব 2 মিনিটৰ ভিডিঅ' হওক 1 মিনিটৰ ভিডিঅ' মোৰ প্ৰথম ভিডিঅ'টো এই নতুন চেনেলটোত প্ৰথম ভিডিঅ'টো ভাইৰেল হৈছিলে কিশোৰ দাস যে অভিনেতাজন তেখেতৰ ভিডিঅ'টো ভাইৰেল হৈছিলে তো তেনেকুৱা ট্ৰেণ্ডিং বস্তুৰ ওপৰত প্ৰথম অৱস্থাত বনালে এতিয়া মানে মানে কিবা এটা ট্ৰেণ্ডত হোৱাৰ লগে লগে মানে তুমি ৰৈ থাকিব নোৱাৰা মানে অসমখনত এদিন ৰৈ দিলেও পুৰণা হৈ যায় এইটোৱে আৰু আমাৰ অসমখনত এনেকুৱাই হৈছে ন মানে মানুহে ভাইৰেল বস্তুবিলাকৰ ওপৰত বেছি গুৰুত্ব দিয়ে ভাইৰেলবোৰ চাই থাকে এটাৰ পিছত এটা ভাইৰেল মানে এবাৰ যদি এটা বস্তু ভাইৰেল হ'ল সেইটো মানে কেইদিনমান চলিয়ে থাকিব হোৱাটছএপ ষ্টেটাছত হওক ফেচবুকত হওক ইনষ্টাগ্ৰামত হওক সেইটো বহুত চলে মানে আৰু সেইটোৰ ওপৰতে বহুত ভিডিঅ' বনাই দিয়ে কোনোবাৰ ধৰক ৰিলছ ভিডিঅ' এটা ভাইৰেল হৈছে সেইটোৰ ওপৰত কোনোবাই মানে হয় কোনোবাই ৰোষ্ট ভিডিঅ' বনাব হয় কোনোবাই সেইটোৰ ওপৰত ভালকৈ বনাব ষ্টেটাছ দিব তেনেকুৱা আৰু আৰু এতিয়া তুমি যিহেতু ৰেগুলাৰ ভিডিঅ' কৰাই প্ৰায় কৰা গতিকে এটা ভিডিঅ' শ্বুট কৰি পেলাই এডিটিং কৰি আপলোড কৰালৈকে কিমানখিনি সময় লাগে তোমাৰ হয় কিছুমান ভিডিঅ'ত মোৰ শ্বুটটো কৰা সময়খিনিতো ধৰক কিবা যদি মই
অকেজনত আত্মক মাতিছে ফেস্টিভেল এটা তাতে যাওঁতে ধৰক ফেস্টিভেলটো দুটা বজালৈকে হ'ব ৰাতিপুৱা নটাৰ পৰা দুটালৈকে তো তাতে ইনভাইট কৰিলে মই সময়টো সুধি লওঁ যে কেইটা বজালৈকে থাকিব লাগিব বা মই কেইটালৈকে কেইটাত যাব লাগিব আৰু কেইটালৈকে থাকিব লাগিব তো সেই সময়খিনিৰ ভিতৰত মই যিমান পাৰোঁ ভিডিঅ'টো মানে ক্লিপছ কেইটামান লৈ আহোঁ আহি তাৰপিছত ঘৰত মোৰ হাৰ্ডলি মোৰ 2 ঘণ্টা বা 3 ঘণ্টা এনেকুৱা লাগে কিছুমান বেছি মানে দীঘলীয়া ব্লগ হ'লে মোৰ 3.5 ঘণ্টাও লাগি যায় কিন্তু খুব বেছি মানে 2 ঘণ্টাত এডিটিং কৰা হয় আৰু মোৰ এতিয়া যিহেতু ইউটিউবটো বহুতে প্ৰফেশ্যন হিচাপত লৈছে আৰু বহুতেও চেষ্টা কৰি আছে বহুতে চেষ্টা কৰি আছে যিহেতু বৰ্তমান সময়ত চাকৰি বাকৰিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ নাটনিৰ সৃষ্টি হৈছে বা আজিকালিৰ যুৱ প্ৰজন্মই বৰ্তমানৰ যুৱ প্ৰজন্মই ইউটিউবটো কিদৰে নিজৰ কেৰিয়াৰ হিচাপত ল'ব পাৰে বা সংস্থাপন হিচাপত ল'ব পাৰে সেই ক্ষেত্ৰত তুমি কি ভাবা হয় এইটোতো মানে ভাল প্ৰশ্ন মানে এনেকুৱা হৈছে কিছুমানে মানে চব বাদ দি পেলাই ইউটিউবত লাগি গৈছে কাৰণ এটা ভাল ইনকাম চ'ৰ্চ সঁচাকৈ ক'ব পাৰি যে যদি ফুল টাইম দিয়ে ভালকৈ যদি সময় দিয়ে যেনেকৈ ধৰক অফিচত মানুহ এজন সদায় ৰাতিপুৱা 9টা বজাত যায় সন্ধিয়া আহি পায় 7টা বজাত তেনেকৈ যদি ইউটিউবত সেই সময়খিনি দিয়ে ইউটিউবটো যদি এটা জব হিচাপে লয় তো ইউটিউবৰ পৰা ভাল ইনকাম আছে আৰু এনেকুৱা আৰু এনেকুৱাও নহয় বহুতে কৰিব নোৱাৰে মানে চব বস্তু সকলোৰে কাৰণে নহয় কিছুমানে ডেইলি এনেকৈ ডিউটি কৰি ভাল পায় অফিচত বহি কাম কৰি ভাল পায় কিছুমানে ভিডিঅ' বনাই ভাল পায় এতিয়া সেই অফিচত বহি কাম কৰা মানুহজনে ভিডিঅ' সদায় বনাই নাথাকিবও পাৰে হয়তো তেখেতৰ সেইটো ইণ্টাৰেষ্ট নাযাবও পাৰে যে কি আৰু ডেইলি তেনেকুৱা আৰু কিন্তু যোনবিলাকে মানে কৰিম বুলি মনত থামি লয় যাৰ মানে কনফিডেন্স থাকে যে মই পাৰিম তো তেওঁলোকে কৰিব পাৰে এইটো ডেইলি বেচিছত কৰিব পাৰে ভাল প্ৰথম অৱস্থাত চেনেলটো গ্ৰ' কৰি লোৱাৰ পিছত তেওঁলোকে এনেকৈ মানে ডেইলি ব্লগ দিলে তেখেতৰ ভাল ইনকাম আহে বুলি ক'ব পাৰি আৰু মানে সংস্থাপন হিচাপত এটা সময়লৈকে ল'ব পাৰে মানে এক প্ৰকাৰ ক'ব গ'লে সংস্থাপন হিচাপে মানে ল'বতো পাৰে কিন্তু নলোৱাটো মই ভাল বুলি ভাবোঁ কাৰণ কিয় এইবিলাক একোটা এপ আজি আছে কালি নাইকিয়াও হৈ যাব পাৰে যেনেকৈ টিকটক বেন কৰি দিলে তেনেকুৱাকৈ হয়তো ইউটিউবো কেতিয়াবা নাইকিয়া হৈ যাব পাৰে নাইকিয়া নহয় বাৰু ইমান ডাঙৰ এটা ইউটিউব এটা কিন্তু ধৰিব নোৱাৰি টেকনিকেল বস্তু গম নাপায় বাই চান্স কিবা বন্ধ কৰি দিলে তো তেতিয়া মানুহজনে কি কৰি খাব এই কথা যিটো তুমি ক'লা যে ধৰিব নালাগে এই এই ক্ষেত্ৰত সৰু সৰু বহুত আজিকালি ক্লাছ 9-10ৰ ল'ৰা ছোৱালীও আছে যিসকলে মানে ইউটিউবটোক নিজৰ কেৰিয়াৰ বুলি বনাম বুলি ভাবি লৈছে গতিকে তেওঁলোকে পঢ়া শুনাখিনি কমপ্লিট কৰাৰ পিছত কিবা এটা বেলেগ কৰক সেইটো বহুত ইম্পৰ্টেণ্ট কথা যিখিনি ভিউৱাৰ্ছে চাই আছে তাৰে মাজৰ পৰা যদি কিছুমান ল'ৰা ছোৱালী আছে পঢ়ি আছে তেওঁলোকক মই ক'ব বিচাৰোঁ ইউটিউবটো আপোনালোকে হবি হিচাপে লওক আপোনালোকে কেৰিয়াৰ হিচাপে প্ৰথম অৱস্থাত নল'ব যদি আপোনাৰ কিবা ভিডিঅ' বনাই ভাল লাগে তেনেহ'লে বনাই যাওক কিন্তু পঢ়াটো আপোনালোকে ৰাখিব কাৰণ পঢ়াটোতো এটা পৰিচয় ডিগ্ৰীটো লাগিবই আপুনি য'তে কি নাযাওক আজি ইউটিউব বন্ধ হৈ গৈছে কালি যদি আপুনি কোম্পানী এটাত জব বিচাৰি যায় আপোনাৰ ডিগ্ৰী চাৰ্টিফিকেটখন চাব যদি সেই ডিগ্ৰী চাৰ্টিফিকেটখনে নাথাকে ইউটিউবৰ ভিডিঅ' দেখাই আপুনি জানো জব এটা পাব তো সেইটোৱে কথা প্ৰথমতে পঢ়াটো কমপ্লিট কৰি ল'ব লাগিব তাৰপিছত মানে সেইটো ফুল টাইম দিয়ক কিন্তু পঢ়াৰ লগে লগে আপোনালোকে ভিডিঅ'ও কৰি যাওক পঢ়াত এইখিনি সময় দিয়ক ভিডিঅ'ত এইখিনি সময় দিয়ক এনেকৈ মিলাই যাওক যদি আপুনি ভাবিছে যে মোৰ ভিডিঅ'টো গ্ৰ' হৈছে মোৰ চেনেলটো গ্ৰ' হৈ গৈ আছে তো তেতিয়া আপুনি অলপ ফ'কাছ কৰিব পাৰে আৰু পঢ়াটোক ৰাখি পঢ়াটোকো লগত ৰাখি ভিডিঅ'টোত মানে মানে কনচেনট্ৰেট কৰি মানে আৰম্ভণিতে পঢ়া পাতি বাদ দি পেলাই মানে ইউটিউবটো একেবাৰে কৰিব নালাগে এটা লেভেললৈকে অহাৰ পিছত সেই হিচাপত পঢ়া শুনা কমপ্লিট হোৱাৰ পিছত এটা লেভেললৈকে যোৱাৰ পিছতহে ল'ব পাৰি আৰু আৰু এটা কথা ক'ব বিচাৰোঁ বহুতো সৰু ল'ৰা ছোৱালী আছে যিবিলাক সৰু ল'ৰা ছোৱালী মানে ভ্লগিঙৰ কাৰণে ঘৰত বহুত বস্তু খোজে যে কেমেৰা লাগিল গোপ্ৰ' লাগিল বা মোক আইফোন লাগিল মই ভিডিঅ' বনাব লাগিল তো ঘৰত সেনেকৈ মানে পৰেচান কৰি দিয়ে মানে ফেমিলিক তো তেতিয়া তেওঁলোকৰ নজৰততো পেৰেণ্টছৰ নজৰততো ইউটিউবটো বেয়া হৈ গ'ল ন যে ব্লগাৰবিলাকে কি কৰি আছে আমাৰ ল'ৰা ছোৱালী বেয়া হৈ আছে এনেকুৱা কিন্তু এইটো কথা ক'ব বিচাৰোঁ তেওঁলোকক যোনবিলাক নতুন ক্ৰিয়েটৰ তেওঁলোকে যদি ভিডিঅ' বনাম বুলি ভাবি আছে প্ৰথম অৱস্থাত ইমান খৰচা কৰি লাভ নাই হাতত এটা মোবাইল থাকিলেই হ'ল মই যেতিয়া ভিডিঅ' বনাইছিলোঁ মোৰ ভালকৈ মোবাইলো নাছিলে আগৰ মোবাইলটো মোৰ ভাঙি পেলাই বেয়া হৈছিলে তো মই আব্বাৰ ফোনটোতে মই ভিডিঅ' বনাইছিলোঁ আৰু সেনেকৈয়ে মই 45,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছিলোঁ আৰু সেইটো ইমান ভাল কোৱালিটিও নাছিলে একদম ল' কোৱালিটিৰ ফোন আছিলে তো তাৰপিছত যেতিয়া মোৰ চেনেলটো 45,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে তো মই
হেনেকি এটা আইফোন ললো আৰু তাকো মই নিজৰ ইনকামে দি নিশ্চয় এটো খুব সুন্দৰ কথা কৈছে আফ্ৰিনে আৰু বহুতে বহুত লড়া ছোৱালী ইউটিউব কৰিম বুলি আগতীয়াকৈ বহুত বস্তু নিজৰ পকেটৰ পইচা খৰচা কৰিয়েই হওক বা নিজৰ পেৰেণ্টছৰ পৰা অভিভাৱকৰ পৰা লৈ পেলাই ইনভেষ্ট কৰি পেলাই আৰম্ভ কৰে তেনেকুৱা কথা নহয় আপোনাৰ হাতত যি আছে সেই সেইদিয়ে কৰিব পাৰে যেতিয়া আপোনাৰ ইনকাম আহিব তেতিয়া আপুনি এটা ভাল মোবাইল ল'ব পাৰে নিশ্চয় আৰু আফ্ৰিন তুমি আমাক যথেষ্টখিনি ইউটিউবৰ কথা ক'লা আৰু শেষত আপোনাক আৰু এটা কথা সুধিব বিচাৰিছোঁ যে ইউটিউবটোত এতিয়া আপুনি ধৰক কৰি আছে ডেইলি লাইফ ব্লগ কৰি আছে গতিকে ইয়াৰ পিছত ডেইলি লাইফ ব্লগৰ উপৰিও আৰু আৰু এটা কথা ক'ব পাহৰি গৈছিলোঁ যে আফ্ৰিন হ'ল প্ৰথম ট্ৰেভেল ওমেন মানে ওমেন ব্লগাৰ মানে মহিলা ট্ৰেভেল ব্লগাৰ প্ৰথম মানে ব্লগাৰ আছিলে অসমত অসমত মানে ব্লগাৰ আছিলে ফিমেল ব্লগাৰ আছিলে কিন্তু তেওঁলোকে মানে কুকিং চেনেল আছিলে হয়তো বা ডেইলি টিপছ দিছিলে কিন্তু এনেকে বাহিৰত গৈ মানে ব্লগ বনোৱা নাছিলে মানে ট্ৰেভেল নহয় আৰু ট্ৰেভেল কৰা আৰু গতিকে ইয়াৰ পিছত এই ডেইলি লাইফ ব্লগৰ পৰা ট্ৰেভেল ব্লগৰ পৰা ইয়াৰ ভৱিষ্যত পৰিকল্পনা কি আপোনাৰ ভৱিষ্যতটো মানে তেনেকৈ এতিয়াৰ পৰা ভাবি থোৱা নাই যিমান পাৰোঁ যিমান অসমবাসী ৰাইজে মোক মৰম দিব যিমানখিনিলৈকে মোক ছাপৰ্ট কৰিব মই সিমানখিনিলৈকে বনাই থাকিম যেতিয়ালৈকে দৰ্শকে বোৰ নহয় মই তেতিয়ালৈকে বনাই থাকিম নিশ্চয় বোৰ নহয় এতিয়ালৈকে খুব যথেষ্টখিনি সঁহাৰি দি আছে আৰু দিনক দিনে ছাবস্ক্ৰাইবাৰ্ছ বাঢ়ি আছে গতিকে আমিও আশা কৰোঁ যে দিনক দিনে ছাবস্ক্ৰাইব বাঢ়ি যাওক 1 লাখ হওক 2 লাখ হওক মিলিয়নলৈকে যাওক আমিও তাকে আশা কৰিছোঁ আৰু আৱাজ দা ভইচক ইমানখিনি সময় দিয়াৰ বাবে আপোনাক বহুত বহুত আৱাজ দা ভইচৰ তৰফৰ পৰা পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোককো মই ধন্যবাদ জনাইছোঁ আপোনালোকে যে মোক ইয়ালৈ মাতি আনি এই কথাখিনি ক'বলৈ সুযোগ দিলে আৰু এই আৱাজ দা ভইচ চেনেলটোৰ জৰিয়তে দিও আপোনালোকে মোৰ মনৰ কথাখিনি জানিব পাৰিলে আৰু তো ভাল লাগিলে মই ধন্যবাদ জনাইছোঁ গোটেই আৱাজ দা ভইচৰ টীমটোক নিশ্চয়কৈ ধন্যবাদ আৰু আমি আশা কৰিছোঁ আপোনাৰ চেনেল দিনক দিনে আগবাঢ়ি যাওক আৰু আজিলৈ বিদায় লৈছোঁ ধন্যবাদ